মৰাণহাট আৰক্ষীয়ে চোলাই মদৰ বিৰুদ্ধে চলালে অভিযান। ড্ৰাগছ সমান্তৰালভাৱে চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী অবৈধ চোলাই মদ বিৰুদ্ধে অব্যাহত ৰাখিছে অভিযান। আজি চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ আৰক্ষী বিষয়া অতুল পাটৰ নেতৃত্বত বগৰী চাপৰি গাঁৱত চোলাইৰ বিৰুদ্ধে অভিযান চলায়। এই অভিযানত আৰক্ষীয়ে কেইবাটাও চোলাই ভাটি ভঙাৰ লগতে 1 লিটাৰ চোলাই মদ নষ্ট কৰাৰ লগতে চোলাই মদ প্ৰস্তুত কৰা সামগ্ৰী নষ্ট কৰি ব্যৱসায়ীসকলক পুনৰ এনে কাম নকৰিবলৈ আহ্বান জনায়।